বিশ্ব শান্তিৰ বাৰ্তাৰে দেৰগাঁৱৰ দুজন ব্যক্তি খোজেৰে সৰুপথাৰ পালেহি। শনিবাৰে সন্ধিয়া সৰুপথাৰ নগৰত দেৰগাঁও অঞ্চলৰ কৈবৰ্ত গাঁৱৰ পৰা দুজন ব্যক্তি খোজেৰে আহি সৰুপথাৰ ওলালহি। ব্যক্তি দুজনে ৰাতি 2:30 বজাতে ঘৰৰ পৰা ওলাই সৰ্বমুঠ 75 কিলোমিটাৰ বাট খোজকাঢ়ি সৰুপথাৰ পায়গৈ। তেওঁলোকে জনমতে বিশ্ব শান্তি তথা হিন্দু মুছলিম সকলো মিলিজুলি থকাৰ বাৰ্তা লৈ তেওঁলোকে এই পদযাত্ৰা কৰিছে। ক'ৰ পৰা আহিছে আৰু কি উদ্দেশ্যৰে আচলতে এনেধৰণে খোজে? আমি এইটো যোৱা বছৰৰ পৰাই কৰি আছোঁ, প্ৰত্যেক বছৰে আমি এনেকৈ কৰিম বুলি ভাবি আছোঁ। গতিকে আজি যিটো আহিছোঁ, আমি ডক্টৰ গুণোত্তম বৰাৰ দেৱৰ মানে প্ৰচেষ্টাত আহিছোঁ দেৰগাঁৱৰ পৰা। কি উদ্দেশ্য হাতত লৈ আহিছে? উদ্দেশ্য এটাই কথা, চবেই মিলিজুলি থাকিব লাগে, হিন্দু মুছলিম চবেই একত্ৰিত হৈ ভালকৈ থাকিব লাগে। সেইটোৱে ৰাইজৰ ওপৰত মানে কি মেছেজ এটা যাওক, তাৰে উদ্দেশ্য লৈ পেলাই আমি ওলাই আহিছোঁ। 75 কিলোমিটাৰ হ'ব দেৰগাঁৱৰ পৰা সৰুপথাৰ টাউন। কেইটা বজাত ওলাইছিলে? আমি ৰাতি প্ৰায় 2:30 বজাত ওলাই আহিছোঁ। হয়, ৰাস্তাত অলপ প্ৰব্লেমো হৈছিলে বাৰু, বেগৰ মানে হেৰিও ছিঙি গৈছে, তাৰপিছত জোতাও অলপ প্ৰব্লেম দিছে, তেনেকে আমি আহি আছোঁ আৰু। এতিয়া কেনি যাবগৈ? এতিয়া আমি সৰুপথাৰতে থাকিম, তাৰপিছত থাকি পেলাই কালি আমি বৰহলা হৈ পেলাই যোৰহাট হৈ এনেকে ঘৰলৈ যাম বুলি ভাবিছোঁ। শনিবাৰে নিশা সৰুপথাৰতে কটাই ৰবিবাৰে পুনৰ খোজকাঢ়ি তিতাবৰ বৰহলা হৈ ঘৰমুৱা হ'ব। বিগত বছৰৰ পৰা আৰম্ভ কৰা তেওঁলোকৰ এই যাত্ৰা প্ৰতি বছৰে বেলেগ বেলেগ ঠাইলৈ যাত্ৰা কৰে বুলি জানিবলৈ দিয়ে। আগতে কিমান বছৰৰ পৰা কৰি আহিছে? আমি যোৱা বছৰৰ পৰা কৰিছোঁ, যোৱা বছৰ জানুৱাৰীত গৈছিলোঁ, 1 তাৰিখে গৈছিলোঁ। আপোনাৰ ঘৰ ক'ত? একে জেগাত, আমাৰ দেৰগাঁও ধেমাজি কৈবৰ্ত। আজি আহোঁতে ক'ৰবাত ৰৈছিলে নে? আহোঁতে আমি অকল গোলাঘাটত ৰ'লোঁ। কোনটো ৰাস্তা দি আহিলে? আমি বেঙেনা খৰচত আহিলোঁ, জামুগুৰি আহিছোঁ, সেইটো ৰাস্তাত আহিলোঁ। আহি পেলাই আপোনাৰ গোলাঘাটত অকণ চাহ খাইছোঁ আৰু। সিমানে এই খোজকঢ়াৰ মানে যোগেদি আপোনালোকে আচলতে ৰাইজৰ মাজলৈ কি বাৰ্তা দিব বিচাৰিছে? ৰাইজৰ মাজলৈ বাৰ্তা এইটোৱে দিছোঁ, সকলোৱে তেনেকৈ খোজকাঢ়িলে ভাল, নিজৰ স্বাস্থ্যৰ কাৰণে ভাল, ধৰক পৰিশ্ৰমটো ভাল হ'ব, বেমাৰে যে তেনেকৈ লগ নহয়। আজিকালি প্ৰত্যেক ঘৰতে আপোনাৰ বেমাৰ ডায়েবেটিছ হয়ে, হাই প্ৰেছাৰ, তেনেকুৱা কিছুমান বেমাৰ হৈছে মানুহৰ। হাই প্ৰেছাৰটো আপোনাৰ পটককৈ মানুহ ঢুকায়, অলপ পৰিশ্ৰমটো থাকিলে ভাল। আমাৰ থ্ৰুৱেদি ৰাইজে যদি তেনেকৈ অলপ খোজকাঢ়ে যিমানটো পাৰে ভাল হ'ব, নিজৰ স্বাস্থ্যৰ কাৰণে ভাল হ'ব।